সর্বোচ্চ আয়কর পরিশোধ করালে সন্মান তিনি ব্যবসায়িক সন্মান জানালে আয়কর বিভাগে উত্তর পূর্বের সর্বোচ্চ আয়কর পরিশোধ করা ক্রমে অঞ্জনা বরা ভাগ্য কলিতা আর প্রকাশ মিত্তাল সন্মান প্রথমবার দুজন ব্যবসায়িক সন্মান জানালে আয়কর বিভাগে সর্বোচ্চ আয়কর দিয়ার বাবে অসমীয়া ব্যবসায়ী অঞ্জনা বরা আর ভাগ্য কলিতা সন্মান জানালে আয়কর বিভাগে আয়কর বিভাগের সন্মান পাই উৎফুল্লিত হয়ে পড়ে ব্যবসায়ী ভাগ্য কলিতা সকলকে আয়কর সময়মতে পরিশোধ করারও আহ্বান জানালে ভাগ্য কলিতাই এই বছর নহয় মই প্রতি বছরে মোৰ যিখিনি ইনকাম হয় সেই ইনকামৰ মই যিখিনি আয়কৰ ভৱনত দিব লাগে সেইখিনি ৰেগুলাৰ আছে এইবাৰ ধৰক আয়কৰ ভৱনে বিবেচনা কৰিলে যে এইটো আমাৰ এলাউন্স কৰিব লাগে যে যিহেতুকে আমাৰ দুই তিনিজন মানুহে যথেষ্ট টেক্স পে' কৰি আছে আৰু তাৰ কাৰণে মাতি আমাক হেৰি দিলে মই এইবাৰ 2 কৰোৰ 4 লাখ মই পে'মেণ্ট কৰিছোঁ জি এছ টি আমাক একো অসুবিধা পোৱা নাই টেক্স পে' কৰাটো আমাৰ ধৰ্ম যদি মই গভৰ্ণমেণ্টৰ কাম কৰি আছোঁ তেওঁলোকৰ যিটো নিয়ম কানুন আছে বা যিভাৱে তেওঁলোকৰ লিমিট এটা আছে পূৰ্বৰ তুলনাত অসমত আয়কৰ দিয়াৰ লোকৰ সংখ্যা বৃদ্ধি পাইছে বিগত বছৰসমূহৰ তুলনাত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকল আয়কৰ পৰিশোধ কৰাৰ ক্ষেত্ৰত সজাগ হৈছে বুলি মন্তব্য কৰে উত্তৰ পূবৰ প্ৰধান মুখ্য আয়ুক্তই লাষ্ট ইয়াৰ আমাৰ লগভগ 8.5 লাখ কোটি টাকা অল অভাৰ ইণ্ডিয়া নৰ্থ ইষ্টৰ 6000 কৰোৰ প্লাছ আছিলে এতিয়ালৈ আমাৰ গ্ৰ'থ ভাল উই হেভ কালেক্টেড ৰাউণ্ড এবাউট 1400 কৰোৰ লাষ্ট ইয়াৰ আমাৰ গ্ৰ'থ ৰেট আমাৰ আছিলে 15% এই বছৰ এতিয়ালৈ 27% তাৰমানে তাৰ পৰা বুজা যায় যে ৰাইজসকল যে টেক্স পেয়াৰ কৰদাতা যিকেইটা আছে সিহঁতি মানে আগুৱাই আহিছে কি আমি উই ৱান টু কাম ক্লিন লেটছ পে আৱাৰ টেক্স ফৰ দ্য ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি আদৰণি বা সম্বৰ্ধনা জনাইছোঁ এইটো আগতে হৈছিলে এতিয়াৰ পৰা আৰু আমি ৰেগুলাৰ কৰিম আৰু মানে এইটো এনকাৰেজ কৰিব বাকীখিনি যি টেক্স পেয়াৰ আছে আৰু বেছি বেছি দেখাব ভাল কাম কৰিব উল্লেখযোগ্য যে সোমবাৰে 157 সংখ্যক ইনকাম টেক্স ডে উদযাপন কৰা হয় আয়কৰ বিভাগৰ কাৰ্যালয়ত ইনকাম টেক্স ডে উপলক্ষে আয়োজন কৰা হয় বিভিন্ন কাৰ্যসূচীৰো ভিডিঅ' জাৰ্নেলিষ্ট কালিদাসৰ সৈতে গুৱাহাটীৰ পৰা হিমাংশু চহৰীয়া আছাম টক্স